পুনৰ চৰ্চালৈ আহিছে নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ CAA। ২০১৯ চনৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে নাগৰিকত্ব সংশোধনী আইন সংসদৰ মজিয়াত গৃহীত কৰিছিল আৰু পাঁচ বছৰৰ পিছত এই আইনখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তৎপৰ হোৱা পৰিলক্ষিত হৈছে শাসক দল বিজেপি। জাহাজ আৰু বন্দৰ বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী শান্তনু ঠাকুৰে পশ্চিমবংগৰ চৌব্বিছ পৰগনা জিলাত এখন জনসভা সম্বোধন কৰি কয় সাত দিনৰ ভিতৰত নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কা দেশত প্ৰযোজ্য হ'ব। আগামী এক সপ্তাহৰ মধ্যে ভাৰতবৰ্ষ পশ্চিমবংগ সহ ভাৰতবৰ্ষের প্ৰত্যেকটা ষ্টেটে CAA লাগু হবে এবং সেটা আপনারা দেখবেন। আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি। কা সম্বন্ধীয় যিসমূহ বিধি সেই বিধিসমূহ কাৰ্যতঃ কাৰ্যকৰী কৰা হ'ব সাত দিনৰ ভিতৰত আৰু তেওঁ গেৰেণ্টি দিছে এসপ্তাহৰ ভিতৰত দেশত কা বলৱৎ হ'ব। আগামী এক সপ্তাহৰ মধ্যে ভাৰতবৰ্ষ পশ্চিমবংগ সহ ভাৰতবৰ্ষের প্ৰত্যেকটা ষ্টেটে CAA লাগু হবে এবং সেটা আপনারা দেখবেন। আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি। ২০১৯ চনৰ ডিচেম্বৰ মাহত ৰাজ্যসভা আৰু লোকসভাত নাগৰিকত্ব সংশোধনী আইন গৃহীত হৈছিল আৰু ডিচেম্বৰ মাহতে ৰাষ্ট্ৰপতিৰ অনুমোদন লাভ কৰিছিল। যিহেতু নাগৰিকত্ব সংশোধনী আইন এখন স্বয়ংক্ৰিয় আইন নহয়, এই আইনখন প্ৰযোজ্য কৰিবলৈ প্ৰয়োজন হয় বিধিৰ আৰু এই বিধিসমূহ প্ৰস্তুত কৰাৰ দায়িত্ব দিয়া হৈছিল গৃহ মন্ত্ৰণালয়ক। নিয়ম অনুসৰি গৃহ মন্ত্ৰণালয়ে ছমাহৰ ভিতৰত বিধিসমূহ প্ৰস্তুত কৰিব লাগে আৰু এখন সংসদীয় কমিটিক দাখিল কৰিব লাগে। সংসদীয় কমিটিখনৰ নাম হৈছে পাৰ্লিয়ামেণ্টাৰী কমিটি অন চাব অৰ্ডিনেট লেজিছলেশ্যন। এই কমিটিখনে বিধিসমূহত অনুমোদন আগবঢ়ায় আৰু ইয়াৰ পিছতে বিধিসমূহ কাৰ্যকৰী হৈ পৰে। ছমাহৰ ভিতৰত গৃহ মন্ত্ৰণালয়ে বিধিসমূহ কাৰ্যকৰী কৰিব লাগিছিল, কিন্তু পাঁচ বছৰ ধৰি তেওঁলোকে কাৰ্যকৰী নকৰিলে। তেওঁলোকে নবাৰ অতিৰিক্ত সময় বিচাৰিলে আৰু এতিয়া যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু শান্তনু ঠাকুৰৰ ভাষ্যমতে সাত দিনৰ ভিতৰতে কাৰ্যকৰী হ'ব নাগৰিকত্ব সংশোধনী আইনৰ বিধি আৰু বিধি কাৰ্যকৰী হোৱাৰ পিছতে যিসকল পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানৰ সংখ্যালঘু লোকে নিজ দেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈ পলায়ন কৰিছিল তেওঁলোকে নাগৰিকত্ব লাভ কৰিব। 2014 চনৰ যদি 31 ডিচেম্বৰৰ পূৰ্বে ভাৰতলৈ পলায়ন কৰিছে তেওঁলোকে স্বয়ংক্ৰিয়ভাৱে নাগৰিকত্ব লাভ কৰিব। কিন্তু তেওঁলোকে সঁচাকৈ নিজ দেশত ধৰ্মীয় অত্যাচাৰৰ বলি হৈছিল নে বা সঁচাকৈ তেওঁলোক সেই দেশসমূহত সংখ্যালঘু সম্প্ৰদায় হয়নে, এইবোৰ চালি জাৰি চাবলৈ কিছুমান বিধিৰ প্ৰয়োজন হয় আৰু সেই বিধিসমূহ এসপ্তাহৰ ভিতৰত শান্তনু ঠাকুৰৰ মতে প্ৰযোজ্য হ'ব, লাগু হ'ব। আৰু যিদিনাখনেই সেইসমূহ দেশৰ প্ৰথমগৰাকী সংখ্যালঘু নাগৰিকে ভাৰতবৰ্ষত CAAৰ অধীনত নাগৰিকত্ব পাব সেইদিনাখনেই নস্যাত হৈ পৰিব অসম চুক্তি। ১৯৮৫ চনৰ ১৪ আৰু ১৫ আগষ্টৰ মাজনিশা স্বাক্ষৰিত হোৱা অসম চুক্তিত ১৯৭১ চনৰ ২৫ মাৰ্চক কাট অফ ডেট হিচাপে ধাৰ্য কৰা হৈছিল। অৰ্থাৎ সেই দিনটোৰ পিছত বাংলাদেশৰ পৰা যিসকল লোক আহিছে অসমলৈ বা ভাৰতবৰ্ষলৈ যি ধৰ্মৰে নহওক তেওঁলোকক অবৈধ বুলি বিবেচিত কৰা হ'ব। আৰু যিহেতু নাগৰিকত্ব সংশোধনী আইনে বিশেষকৈ হিন্দু, খ্ৰীষ্টিয়ান বা আন আন ধৰ্মীয় সংখ্যালঘু লোকক নাগৰিক হিচাপে গ্ৰহণ কৰাৰ কথাটো নিশ্চিত কৰিছে, গতিকে এই নাগৰিকত্ব আইনখন, নতুন নাগৰিকত্ব আইনখন অসম চুক্তিৰ পৰিপন্থী। তাৰ সমান্তৰালকৈ অসম চুক্তিৰ আধাৰত যি এক ভিত্তিবৰ্ষৰ নিৰ্ধাৰণ কৰা হৈছিল সেই ভিত্তিবৰ্ষক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ত একাধিক দল সংগঠনো কাহ চাপিছিল আৰু উচ্চতম ন্যায়ালয়ে ইতিমধ্যে এই সন্দৰ্ভত শুনানি সমাপ্ত কৰি জাজমেণ্ট ৰাইডান ৰিজাৰ্ভ কৰি ৰাখিছে। গতিকে বিষয়টো যথেষ্ট জটিল। তাৰ মাজতে কেন্দ্ৰই নাগৰিকত্ব সংশোধনী আইন যথাৰ্থত কাৰ্যকৰী কৰিবলৈ ওলাইছে। কেন্দ্ৰৰ এই পদক্ষেপে অনাগত লোকসভা নিৰ্বাচনত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব সেয়া সময়ে ক'ব।